মত ওরে আমার সাথে লাগি লাগি ছুটি আজি ছুটি কানে বহন দিলা নাকি এইয়া বতাহ দিছে নেকি জানা हेलो एवरीवन वेलकम बैक टू माय यूट्यूब चैनल नमस्कार मैं शिखा बेस बरवा आज एट नतुन व्लॉग लो मैं आको आगलो हम अपने सको भले आसे और मूक आज क्या बेलेग देखिसे ना बार मैं पूरा आज मेकअप आसो माने मोर आज एट फटोशूट आए तक ऊल्ला मिली रेडी हो ला ला मेकअप तो हो गल मोर ड्रेस तो पिंधि बाकी आस शूट तो आज कलाबरेशन शूट है सो आज मोर मेकअप मैं निजे करके कब और ड्रेस तो पिंधि लाँ तक आपलोक पा और मोर फ्रेंड एजनी आसे तारगत अपना चीन सो ताके आज कि करो कि नकरो गोटेखिनि आपोनालोकक देखाम जेतु शूट तो आउटडोर हम सो ताके इटा मोर ड्रेस तो पिंधि लम तारपिछत आपोनालोकक लग पाई आसो सो गाइज मैं रेडी हो गलो ड्रेस श्रेस पिंधि मोर लगर जनी टुइंकलक मरम कर टुइंकले मैं पाती दिशा तक जाने मरम करन कू निदे हाँ चुबले निदे तक मैं एकदम मैंने के देखिसे আৰু এয়া এতিয়া আমি গৈ আছো আৰু এজনী মা সো গাইস ইয়াতে কথা এটা কওঁ দেই মোৰ লগৰজনী আহিছিলে এজনী শ্ৰুতি তাই কি কৰি আছে জানেনে এতিয়া অনলাইন ক্লাছ কৰি আছে ভাবক গাড়ীত ৰাস্তাত গৈ থাকোঁতে আপোনালোকে কোনোবাই কৰি পাইছেনে বাৰু এয়াতে প্ৰথম টাইম অভিজ্ঞতা হয় নাই অনলাইন ক্লাছ কৰি আছে গাড়ীৰ ভিতৰত সে ভাবক তেনে হলে সো এয়া এটা আমি হ্যাঁ তাকে পুরা পণ্ডিত মানে ক্লাছ কৰিবই মানে উপায় নাই আৰু কি কৰিব সব এটা অনলাইন ক্লাছে হৈ আছে আৰু এয়া এটা আমি গ্রিনারির মাজৰে গৈ আছো আৰু চাওক কিমান ধুনিয়া লাগিছে ইফালে ৰদটো পৰি আছে আমি ফাইনালি লোকেশন পালোহি জাস্ট আৰু এজনি মোৰ ফ্ৰেণ্ড শ্ৰুতি বৰ্থডে ভ্লগত তো দেখিছিলে সো এয়া তাই আহিছে আজি তাকে তো উঠিব না ফটো উঠিব লাগিব ন উঠিব লাগিব আজি ফটো উঠিম আৰু পুৰা বৰ চাই থাক চাই থাক মোৰ লিপষ্টিক ঠিকে আছে তো ইয়াৰিংছো এতিয়া উঠিবি নেকি এইটো আমাৰ লোকেশন পুৰা ঘাঁহ আছে এজনী মা হাই ৰদটো এতিয়া কমিছে ন অথনি যে কেনেকুৱা ৰদ দিছে বাপৰে নকব আৰু এতিয়া অকণ কমিছে এতিয়া ভাল হ'ব ফটোবিলাক বেছি ৰদ হ'লেও একদম বেয়া হৈ যাব ভাল লাগে এনেকুৱা নেচাৰৰ মাজত শ্বুট কৰিব পালে শান্তি একদম পিচ এইজনী শ্ৰুতি এজন দাদা এজন আছে আর ফটোগ্রাফারে লগত তো চিনাকি করাই দি আসো তেও তা ঠিক করে আছে দেখিছে না ইটু তাকে গই আছে এতিয়া সাম্বা অকণমান দীঘল চিঘল ওলাব পাৰে ফটোৰ কথা কিয় কৈ আছা জানো ফোনৰ ৰাণী বতৰটো শুন বেয়াই হৈ আহিছে জানো এইকেইদিন কি হৈছে আৰু বতৰটো পটককৈ ভাল হয় পটককৈ বেয়া হয় তাকে অলপমান গাড়ীৰ ভিতৰলৈ যাওঁ এ চি হাৱা খাবলৈ আহিছোঁ ইমান গৰম নহয় বহুত বেছি গৰম মানে সেইফালে মা গৈ আছে শ্ৰুতি গ'ল আগত এইয়া বতাহ দিছে দেখিছেনে বতাহটো ভালে নেচাৰেল বা হাৱাটো বেছি ভাল লাগে বাৰু তাকে আপোনালোকে চাই থাকক এতিয়া গাইজ দি আছে বৰষুণ এইফালে শ্ৰুতি আজি শ্ৰুতিৰ কাৰণে বৰষুণ দিলে নেকি বহুত জোকে দিছে এতিয়া মানে মই নামিছো আৰু আকাশখন চাইছো পুৰা কলা হৈ আছে অবভিয়াছলি ন তেনেকুৱা হ'লেতো বৰষুণ দিয়ে সেইকাৰণে মানে মুখৰ পৰা ওলাই গ'ল আৰু কিজন বৰষুণ দিব চাগে এতিয়া দিয়ে দিলে চাওক না তাৰ মেনশ্যন কৰিছে যে বৰষুণ বোলে মই মানে মই ফটোশ্বুট কৰিলে বৰষুণ পৰে পৰহিও বৰষুণ পৰিছে আজিও পৰিব সঁচা কথা
এতিয়া আগৰ শুটটোতো পৰিছিলে বৰখন আৰু এতিয়া আজিও পৰিব সাকচন কি হ'ব এতিয়া দেখা ভাবি আছো আজি শুটতে গাড়ীতে ঘূৰিব লগা হৈছে আৰু বাট লাকিলি এখনমান পালে বাৰু ন এখনমান পাইছে আৰু আমাৰ ফটোগ্ৰাফাৰ লগত এনেকে চিনাকি কৰাই দিছো আৰু এয়া গাড়ী চলাই আছে এয়া ধুবদা ফটোগ্ৰাফি কৰিছে আজি দুৰ্গতি ফটোগ্ৰাফি না আজি দুৰ্গতি হৈছে আজি ফটোগ্ৰাফি আৰু এজন আৰু এজন আছে এয়া দাদা হাই কৈ দিওক আমি নমস্কাৰ মানুহ হাই নহয় অসমীয়া মানুহ আমি ন নমস্কাৰ দিব লাগে আকৌ এতিয়া আমাক শিলং ফিল কৰাইছে অ একদম কিন্তু ভাল লাগিছে মানে ঠাণ্ডা ঠাণ্ডা এফালে এসিও লাগি আছে এফালে বৰষুণ ধুনীয়া লাগিছে কিন্তু মানে শ্বুটটোহে মানে কি হয় আৰু এতিয়া ন এফালে মোৰ মাতাজী গাইজ ফাইনেলি বৰষুণটো অলপ কমিলে আমি এটা বেলেগ এটা লোকেশ্যনত আহিছোঁ আৰু এফালে আমাৰ ফটোগ্ৰাফাৰ এজন দাদা এয়া দেখিছেনে ছাতি লৈ আছে মানে কি হ'ল ঔটেঙা গছ আছে ইয়াত চ' ঔটেঙা পৰে বুলি মেইন কেচ মানে ছাতি লৈ আছে আৰু জমনি হৈ আছে আমাৰ শ্বুটত চ' সেয়াই এইফালে শ্ৰুতি ভাল বনা কি ভাল পেলাই দিছে চলি আছে এতিয়া কেইটা বাজিছে পাঁচটা দহ হৈ গ'ল আৰু এতিয়া বেলেগ এটা ড্ৰেছ পিন্ধিব লাগিব ড্ৰেছটো চেঞ্জ কৰি লওঁ চ' গাইজ আমি এতিয়া আছোঁ এখন ধাবাত সন্তোষী ধাবা নগাঁৱৰ বাইপাছত আছে তাকে এয়া ড্ৰেছতে আছোঁ আৰু এতিয়া চেঞ্জ কৰা নাই একে ঘৰ গৈ পেলাই সেইবিলাক ড্ৰেছ চেছ চেঞ্জ কৰিম তাকে আহি এতিয়া বহিছোঁহি এয়া মা ধ্ৰুৱদাই ট্ৰিট দিছে শ্বুটিং কেনেকুৱা লাগিছে মজা এয়া আমাৰ খাই কৰি হ'ল এতিয়া ওলালো ধাবাৰ পৰা ইগাল গুৱা মুৰি আনিছো খাই লওঁ ৰ'ব কাৰ কাৰ অভ্যাস আছে বাৰু এনেকৈ ধাবা বা ৰেষ্টুৰেণ্টত গ'লে গুৱামুৰি একগালমান লৈ অহা মইতো আৰু সদায় আগৰ পৰাই কৰোঁ একগালমান লৈ অহা আনি মুখত সোমোৱাই দিওঁ এয়া খাই কৰি হ'ল এতিয়া ঘৰলৈ গৈ আছোঁ ঘৰ গৈ লগ পাই আছোঁ হেই গাইজ আজি হৈছে নেক্সট ডে' কালি আহি আৰু ভিডিঅ' বনোৱা নহ'লে বহুত ভাগৰ লাগিলে শুয়ে গ'লোঁ মই
সো আজি ভ্লগটো ইমানে আছিলে, যদি ভাল পালে লাইক কৰি দিব, কমেন্ট কৰিব, লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব দেই। আপোনালোকে মানে ভিডিঅ'বোৰ চাই কিন্তু মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ পাহৰি যায়, সো প্লিজ চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰিব। আপোনালোকে সাবস্ক্রাইব কৰিলেহে মই আগবাঢ়ি যাবলৈ সহায় পাম, আপোনালোকৰ মৰম লাগে, মোক সাপোর্ট লাগে। সো প্লিজ গাইজ মোৰ চেনেলটো সাবস্ক্রাইব কৰিব, যিসকল নতুন ভিউয়ার্স তেওঁলোকক কৈছোঁ। আৰু মোৰ ফলোখিনি যদি চাবলৈ মন আছে দেন মোক ইনষ্টাগ্ৰামতো ফলো কৰিব পাৰে, ইনষ্টাগ্ৰামৰ লিংক মই তলত ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ, তাতে গৈ আপোনালোকে মোক ইনষ্টাগ্ৰামত ফলো কৰিব। আৰু ঠিক আছে, তেনেহ'লে নেক্সট ভিডিঅ'ত আকৌ লগ পাম, আজিলৈ আহিছোঁ, বাই বাই।